আজি অসম সরকারের ওপর একটা দাবি উত্থাপন করব খুঁজো, একটা কথা পোহরাই দিব খুঁজো, মনত পেলাই দিব খুঁজো যে বিজেপি সরকারে তেওঁলোকৰ আটাইতকৈ ডাঙৰ প্ৰতিশ্ৰুতিটো এতিয়ালৈকে পূৰণ কৰিব পৰা নাই। বিজেপি চৰকাৰে প্ৰতিশ্ৰুতি দিছিল, প্ৰথমতে দিছিলে 2016 চনত 26 লাখ নিবনুৱাৰ নিযুক্তি, সেইটোতো লাগু হৈ গ'ল শূন্য। 2016 চনত তেওঁলোকৰ প্ৰতিশ্ৰুতি সামান্যতমো তেওঁলোকে পূৰণ কৰিব নোৱাৰিলে, নাই তেওঁলোকে একোৱে কৰিব নোৱাৰে। 2021 চনত এবাৰ তেওঁলোকে প্ৰতিশ্ৰুতি দিলে দুটা, এক নম্বৰ প্ৰতিশ্ৰুতি দিলে যে এবছৰৰ ভিতৰত 1 লাখ নিবনুৱাৰ নিযুক্তি দিয়া হ'ব, আৰু তেওঁলোকৰ যি নিৰ্বাচনী ইস্তাহাৰ তাত তেওঁলোকে ক'লে যে 31 মাৰ্চ 2022 তাৰিখৰ ভিতৰত তেওঁলোকে 1 লাখ নিবনুৱাৰ নিযুক্তি, 31 মাৰ্চ 2022 তাৰিখৰ ভিতৰত তেওঁলোকে 1 লাখ নিবনুৱাৰ নিযুক্তি দিম বুলি কৈ এতিয়ালৈকে কেৱল কিমান, কেৱল 39,000 নিবনুৱাক নিযুক্তি দিয়া বুলি কোৱা হৈছে। মানুহে কৈ থাকে, বিজেপিয়ে প্ৰচাৰ কৰে আৰু বহু ভাব্যগ্ৰ মানুহে প্ৰচাৰ কৰে যে হিমন্ত বিশ্ব শৰ্মাৰ কথা কিলৰ ৰেখা। মানুহে বাৰম্বাৰ কৈ থকা শুনো যে হিমন্ত বিশ্ব শৰ্মা সাংঘাতিক দক্ষ মানুহ, তেওঁ যি কয় তাক কৰি দেখুৱায়। কিন্তু অন্ততঃ দুটা বস্তুটো দেখিলোঁ, তেওঁ দিয়া আটাইতকৈ ডাঙৰ দুটা প্ৰতিশ্ৰুতি 1 লাখ নিবনুৱাৰ নিযুক্তি, এইটো নহ'ল এতিয়ালৈকে। 31 মাৰ্চ 2022 পাৰ হৈ গ'ল, আৰু যদি এবছৰো ধৰোঁ, শপত লোৱাৰ পৰা যদি এবছৰ ধৰোঁ, যে মে মাহত এবছৰো পাৰ হৈ গ'ল, তাৰমানে চব এতিয়া 1 লাখ নিযুক্তি আমি ধৰা নাই, কাৰণ 1 লাখটো হৈ গ'ল। এতিয়া যিবিলাক নিযুক্তি দিছে সেইবিলাক আগতে খালী পদ, ধৰক স্কুলত খালী পদ আছে, সেইটোকে নিযুক্তি বুলি কৈছে। আৰু কাইলৈ হয়তো এনেকৈ কৰি কৈ দিব যে অসমত প্ৰায় 35,000 মান মানে কি আছে, হেডমাষ্টাৰবিলাক এতিয়ালৈকে মানে হেৰি হৈ আছে, মানে তেওঁলোকৰ কিন্তু গভৰ্ণমেণ্ট নিযুক্তি নাই, হেডমাষ্টাৰ হিচাপে সদায় কাৰ্যনিৰ্বাহ কৰি আছে, কিন্তু এতিয়ালৈকে তেওঁলোকৰ কোনো চেংচন লেটাৰ নাই। কাইলৈ হয়তো হেডমাষ্টাৰ পষ্টটোকে মানে একেটা পষ্টেই, তাৰমানে থকাই মাষ্টৰজন, সেইটোকে যদি আকৌ নিযুক্তি বুলি কৈ দিয়ে, আপুনি হেডমাষ্টাৰ 35,000 দিলে বুলিও কৈ দিব পাৰে, কোনো গেৰাণ্টি নাই এখন চৰকাৰ, মিতলীয়া চৰকাৰ। আৰু APSCৰ নিয়মীয়া নিযুক্তিত যদি 1 লাখ নিযুক্তিৰ ভিতৰত ধৰে, তেতিয়া সেইটো প্ৰশাসনৰ বাহিৰে আনে কোনো, আৰু চৰকাৰ মিছলীয়া, হিমন্ত বিশ্ব শৰ্মা মিছলীয়া, এই কথাটো বাৰম্বাৰ প্ৰমাণিত হৈ আহিছে। কৰি দিছে 39,000, সেই চাকৰিখিনিও আপোনালোকে জানে তাৰে বহু কনটেক্সুৱেল, সেই চাকৰিখিনিও আপোনালোকে জানে যে আগতে থকা কাম, আগতে ধৰক NRHMত কাম কৰি থকা মানুহে বা আগতে স্কুলত কাম কৰি থকা মানুহে, এতিয়া হয়তো আগতে LP স্কুলত কাম কৰি আছিলে, এতিয়া ছেকেণ্ডেৰী স্কুলত পালে, হাই স্কুলত পালে, একেখিনি মানুহে, তাতো মানে অংকটো বৰ বেছি পালি পাল নহয়। গতিকে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে তেওঁৰ যে নিৰ্বাচনী প্ৰতিশ্ৰুতি পালন কৰা নাই, তাৰ কাৰণে বিৰোধী দল হিচাপে, ৰাইজৰ দলৰ সভাপতি হিচাপে আজি এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, চৰকাৰক ভিক্ষা দিছোঁ আৰু অনতিবিলম্বে 1 লাখ নিবনুৱাৰ নিযুক্তি প্ৰদান কৰিবৰ কাৰণে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছোঁ। আৰু এটা কথা দেই, মাইক্ৰ' ফাইনেন্সৰ ঋণ যে আছিলে, চৰকাৰে কি কৈছিলে, চৰকাৰে কৈছিলে যে কোনো মহিলাই মাইক্ৰ' ফাইনেন্সৰ ঋণ মাৰিব নালাগে, কিন্তু এতিয়াতো জাননী আহি আছে বেংকবিলাকৰ পৰা মাইক্ৰ' ফাইনেন্সৰ ঋণ সোনকালে মাৰিব লাগে, চৰকাৰ প্ৰতিশ্ৰুতি ক'ত গ'ল, প্ৰত্যেকটো ক্ষেত্ৰতে চৰকাৰে তেওঁলোকৰ নিজৰ প্ৰতিশ্ৰুতি ভংগ কৰিছে আৰু মিছলীয়া চৰকাৰ। সেইকাৰণে আজি আমি কৈছোঁ যে মুখ্যমন্ত্ৰীজন মিছলীয়া, মুখ্যমন্ত্ৰীজন মিছলীয়া, তেওঁ মুখৰ কথাই হাৰ, তেওঁ মুখৰ কথা, তেওঁ মিছা কথাবিলাক ৰস লগাই লগাই কয়, তাকে সংবাদ মাধ্যমে দিনে ৰাতিয়ে প্ৰচাৰ কৰে, আৰু সেই মিছা কথাবিলাককে সঁচা বুলি গোটেই পৃথিৱীখনতে ৰজন জনাই থাকে। তেওঁ এজন মিছলীয়া মুখ্যমন্ত্ৰী, আৰু মিছলীয়া মুখ্যমন্ত্ৰী হিচাপে তেওঁ 1 লাখ নিবনুৱাৰ নিযুক্তিৰ প্ৰস্তুতত পৰাই এতিয়া আঁতৰি যাব খুজিছে, আৰু কেতিয়াও হিমন্ত বিশ্ব শৰ্মা চৰকাৰক আমি 1 লাখ নিবনুৱাৰ প্ৰতিশ্ৰুতিৰ
নিযুক্তিৰ প্ৰতিশ্ৰুতিৰ পৰা আঁতৰি যাবলৈ বিৰোধপক্ষ হিচাপে অনুমতি নিদিয়ে। এতিয়া টিভি ধাৰাবাহিকৰ নিচিনাকে এইটো কি তেওঁ কৈয়ে থাকিব নেকি গোটেইজনক? তেওঁ পাঁচ বছৰ ধৰি মুখ্যমন্ত্ৰী হৈ থাকিব আৰু পাঁচ বছৰতে এবছৰ এক লাখ নিবনুৱাৰ নিযুক্তি দিম, এক লাখ নিবনুৱাৰ নিযুক্তি দিম, এক লাখ নিবনুৱাৰ নিযুক্তি দিম কৈ থাকিব নেকি? অথচ তেওঁতো কৈছিলে যে এবছৰৰ ভিতৰত এক লাখ নিবনুৱাৰ নিযুক্তি দিয়া হ'ব। আৰু তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰত কৈছিলে যে 31 মাৰ্চ 2022 তাৰিখৰ ভিতৰত এক লাখ নিবনুৱাৰ নিযুক্তি দিব নোৱাৰিলে চৰকাৰ ব্যৰ্থ হ'ব। আৰু সেইকাৰণে অসমৰ প্ৰত্যেকজন মানুহে হিমন্ত বিশ্ব শৰ্মাৰ এই ব্যৰ্থতা আৰু অসম চৰকাৰৰ বিজেপি চৰকাৰৰ এই ব্যৰ্থতা, বিজেপি আৰু আৰএছএছ চৰকাৰৰ এই ব্যৰ্থতা আমি সকলোৱে ধিক্কাৰ দিব লাগে। আৰু সেইকাৰণে আজি এই প্ৰতিবাদৰ জৰিয়তে মই অতি সোনকালে এক লাখ নিবনুৱাৰ নিযুক্তি সম্পূৰ্ণ কৰিবৰ কাৰণে চৰকাৰৰ ওপৰত দাবী উঠাম। মুখ্যমন্ত্ৰী আৰু এটা কথা কৈছিলে, যে এক লাখ নিবনুৱা আমি এবছৰৰ ভিতৰত নিযুক্তি দিম আৰু এক লাখ নিবনুৱাক তাৰ বছৰ সময়খিনিত নিযুক্তি দিম। এতিয়াতো যোধা আকবৰ চিৰিয়েলৰ নিচিনা হৈ গ'ল, একেই নহয়, একেই নহয়, একেই নহয়। এই যে আমাৰ দূৰদৰ্শনতে এখন চিৰিয়েল দিছিলে, কি কি দিয়া আছিলে, কিবা দিয়া এখন আছিলে নহয়, কি বেহুদাৰ দিয়া নেকি, বেহুদাৰ দিয়া এই যে চিৰিয়েলখন শেষ নহয়। মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতিচোন একেই নহয়, প্ৰত্যেক দিনাই একেটা প্ৰতিশ্ৰুতিকে দিয়ে থাকে। কৈছিলে এবছৰৰ ভিতৰত এক লাখ নিবনুৱাৰ নিযুক্তি দিম, এনে দুবছৰ হ'ব হৈ গ'ল, এতিয়া কৈ থাকে এক লাখ নিবনুৱাৰ প্ৰতিশ্ৰুতি দিছোঁ, এইটো আমি পালন কৰিলোঁ। আৰে ভাই, তোমাৰ প্ৰতিশ্ৰুতি ঠিকেই হ'ব, সময় কাহানি বা উকলি গ'ল, কথা এক লাখ নিবনুৱাৰ নিযুক্তি দিয়া আমি নেদেখিলোঁ। আৰু দ্বিতীয় যিটো প্ৰতিশ্ৰুতি আছে তেওঁ একে সময়তে দিয়া, যে তাৰ পাছৰ সময়খিনিত আমি আৰু এক লাখ নিবনুৱাক নিযুক্তি দিম, চাৰি বছৰ নেক্সট আৰু এক লাখ নিবনুৱাক, 2 লাখ নিবনুৱাক তেওঁ চৰকাৰী চাকৰি দিম বুলি কৈছিল।